Good morning, student. In this video, I am going to teach the names of animals and birds with their names of young ones. মই এই ভিডিঅ'টিত চৰাই আৰু জন্তুৰ কিছুমানৰ পোৱালিৰ নামটো ইয়াতে আলোচনা কৰিব লৈছোঁ। গতিকে তোমালোকে ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈকে চাবা আৰু এই ভিডিঅ'টিৰ পৰা তোমালোকে বহু কথা শিকিব পাৰিবা। আমি গৰুৰ পোৱালিক আমি কি বুলি কওঁ, হাঁহৰ পোৱালিক আমি কি বুলি কওঁ, কুকুৰ পোৱালিক আমি কি বুলি কওঁ, এইখিনি বিষয়ে আমি ইয়াতে শিকিব পাৰিম। গতিকে ভিডিঅ'টি স্কিপ নকৰাকৈ তোমালোকে শেষলৈকে চাবা আৰু মোৰ চেনেলটোত যদি প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে। এতিয়া আমি ইয়াতে কি শিকিম, য়ং ওৱানছৰ নাম, নাই জানো, য়ং ওৱানছৰ নাম YOUNG, য়ং ওৱানছ। আমি য়ং ওৱানছৰ বিষয়ে শিকিম। আমি যদি আমাৰ কি হয়, ধৰা আমি ধৰিলোঁ হেন, HEN, হেন। আমাৰ যদি হেন দিয়ে তে হেনৰ য়ং ওৱানছ কি হ'ব, চিক, CHICK। হেনৰ য়ং ওৱানছটো হ'ল চিক। তাৰপিছতে আমাৰ পিগ, PIG, পিগ। পিগ যদি দিয়ে পিগৰ পিগলেট, PIGLET, পিগলেট, পিগ, পিগলেট। তাৰপিছত কাউ, কাউ, কাফ, CALF, কাফ। কাউ হ'লে কি হ'ব, কাফ। তাৰপিছত যদি আমাক দিয়ে ডাক, DUCK, ডাক, তেতিয়া আমাৰ হ'ব কি, ডাকলিং, DUCKLING, ডাকলিং। ডাক হ'লে ডাকলিং। তাৰপিছত যদি আমাক দিয়ে গড, GOAT, গড। আমাক যদি দিয়ে গড তেতিয়াহ'লে আমাৰ হ'ব কিড, KID, কিড। গড হ'লে কিড। তাৰপিছত যদি আমাক দিয়ে হৰ্চ, HORSE, হৰ্চ, তেতিয়াহ'লে হ'ব পনী, PONY, পনী। হৰ্চ যদি হয় আমাৰ কি হ'ব, পনী। তাৰপিছত যদি কেট, CAT, কেট, তেতিয়াহ'লে আমাৰ হ'ব কিটেন, KITTEN, কিটেন। তাৰপিছত যদি টাইগাৰ, TIGER, টাইগাৰ, তেতিয়াহ'লে আমাৰ হ'ব কাব, CUB, কাব। তাৰপিছত ডগ, DOG, ডগ, তেতিয়া হ'ব পাপি, PUPPY, পাপি। এই ধৰণে আমি জন্তু আৰু চৰাই পোৱালিকেইটাৰ নাম আমি মনত ৰাখিব লাগিব। এতিয়া আমি আৰু প্ৰথমৰ পৰা আকৌ এবাৰ আমি চাই দিছোঁ, চোৱা। য়ং ওৱানছৰ নাম হেন, চিক, পিগ, পিগলেট, কাউ, কাফ, ডাক, ডাকলিং, গড, কিড, গট, GOAT, গট, ছাগলী, কিড, হৰ্চ, পনী, কেট, কিটেন, টাইগাৰ, কাব, ডগ, পাপি। এইখিনি হ'ল তাৰ য়ং ওৱানছৰ নাম, জন্তু বা চৰাই। ছাত্ৰ ছাত্ৰীসকল, তোমালোকক
সকলোকে ধন্যবাদ জনাই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জনালোঁ আৰু মোৰ চেনেলটোত যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে তোমালোকে মোৰ চেনেলত গৈ চাই থাকিবা বুলি আশাৰে আজিৰ ভিডিঅ'টি ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ